পাকলত পৰি দামৰা মৰিল তপলা থাকসা খালো পাটনাৰ ও হ্যাপি দিৱালী হেপী দিৱালী পিছে দৱালী নহয় দিৱালী বুলি কয় মান্নাত মৰা আমাৰ এফালে দৱালী বুলিয়ে কয় দৱালী হ্যাপি দিৱালী পিছে আমাৰ এইফালে আকৌ বমৰ মাতত মই তোমাৰ মাতটোৱে শুনা নাই নহয় ঐ ফুটুৱাচোন আৰু তিৰিৰ ফুচুম পিছে তুমি বম চম ফুটাইছানে নাই বমা এই আমাৰ এগলা সৰু সৰু বস্তু নুফুটাই বুঝছ না তুই তোরা মানুহ ফুটাই আমাৰতে মানুহ তুমি তেনেকৈ কিয় কৈছা বে মোক মই তোমাতকৈ বেছি বম ফুটাইছোঁ কাৰণে জ্বলিছা নেকি তুমি হা ঐ আৰু ফুটুৱা চলছা আধা পাগাল ও তোৰ মানুহটোৰ দৰে তোৰ মাথাটো ও দেখাতহে ফুলা ভিতৰত দি কটাই খালি ঘণ্টা তই নিজে কি বাঁহৰ দৰে চেহেৰাটো হা ফুলজাৰি জেগাত নিজে জ্বলাই লওঁ নিজক যা ফুলজাৰি পকাৰৰ গু ও আমাৰতে এগলা সৰু সৰু ফুলজাৰি নুফুটাই চিধা শট উৰে দে আকাশ খান ফুটাই জিকমিকাই থাকে ধুমা ধুমে শট সেইকেইটা চটৰ মাত নহয় অ' বোপাই সেইকেইটা তোৰ পাদৰ মাত ৰিয়েলিটিলে ঐ আৰু ফুটুৱা এগলা খুন্নেৰে কবি যা বুঝছ না এগলা খুন্নেৰে কবি যা এই আমাৰ দুটাৰ কাজিয়াৰ মাজত তাইক কিন্তু নানিবি দেই কমে হাওলাবাৰী তই কি কৰিবি কচোন মই তোৰ কি চোৱা চাওঁ নহয় তই কি কৰা মই তোৰ মুখত মুতি দিম এই মুখত মুতে মান্নাত মাৰা থৌ হ'ব দে মোৰ ৰুম ভৰ্তি হৈ আছে এই ফুটাচোন তহঁতি ইমান দেৰি ফুটাব পৰা নাই